বোৱাৰী অ বোৱাৰী চাও শুনাচোন এইফালে আহা মা মাতিছিলে কওকচোন হয় মাতিছিলো শুনাচোন এইখন তোমাৰ কাৰণে একেবাৰে নতুন ঘৰ কিবা অসুবিধা হলে মোক জনাবা দেই আৰু মোক তুমি নিজৰ মা দৰেই ভাবিবা আৰু শুনাচোন তুমি এদিন ইমান কম ভাত খাইছা যে কিয় ইমান কম বয়সতে কম ভাত খালে বেমাৰত পৰিবা কিন্তু নাই মা মই আগৰ পৰাই খুব কম ভাত খাওঁ বোৱাৰী অ বোৱাৰী শুনাচোন মই এই মালতীহঁতৰ ঘৰৰ পৰা আহোঁগে মালতী মাকৰ গাটো বৰ ঠিক নহয় তুমি পাৰিবা নহয় অকলে পাৰিম মা মোৰ কোনো অসুবিধা নহয় আপুনি যাওক গ'ল তেওঁ অলপ সময়ৰ কাৰণে বুঢ়ীজনী এইকেইদিন লাজতে মই ভালকৈ খাবই পৰা নাই আকৌ ইমান লাজ লাগে নহয় ঘৰত পূৰা পেট ভৰাই খাব পাৰোঁ ইয়াত আৰু প্ৰথম আহিছোঁ ইমান লাজ লাগে ৰাতি টোপনিয়ে নাহে কাৰণ আধা পেটি হৈ থাকে ভোক লাগে এতিয়া বাবিকে বুঢ়ীজনী নাহোঁতে পূৰা খাই লওঁ পাকঘৰত কি আছে চাওঁগৈ যাওঁ নহ'লে আকৌ সোনকালে বুঢ়ীজনী গুচি আজি পূৰা খালোঁ দেই পেটটোহে বেয়া কৰিছে দেখোন এতিয়া বহুত নামত খাইছোঁতো পেট ভৰাই পেটটোহে বেয়া কৰিছে তাই বোৱাৰী অ বোৱাৰী অ মা আহিলে কি হ'ল তেনেকৈ আছা যে একো নাই মা পেটটো অলপ বেয়া কৰিছে দেখোন হয় নেকি মোৰ ভাগৰ টেবুলখনতে দৰৱ আছে খাই দিবাচোন ভাল পাবা ইমান ভোক লাগিছে নহয় দিনত ভাত কেইটামান তাকো হ'ল পাই লাজো লাগে খুজিবলৈ মা শুই আছে নেকি চাই আহোঁচোন ৰ'ব মা শুই আছে মই পাকঘৰত কি আছে চাওঁগৈ বিস্কুট এটাকে হ'লেও খাওঁগৈ দেই নহ'লে নোৱাৰা হৈছোঁ আৰু মই অ বোৱাৰী অ চাহ অকণ বনোৱাচোন অ লগতে বিস্কুট দুটামানো লৈ আহিবাচোন বিস্কুট নাই নহয় মা বিস্কুটখিনি সেমেকি গ'ল মই পেলাই দিলোঁ আপোনালৈ খালী চাহ একাপকে লৈ গৈছোঁ ৰ'ব মা বৰ ভোক লাগিছে পাই নতুন বোৱাৰীজনী আগত সৰহকৈ খাবও নোৱাৰোঁ এতিয়া বৰ দিগদাৰ হৈছে এহেঁতি শুই আছে চব কিবা এটা খাই আহোঁগৈ পাকঘৰলৈকে যাওঁ শুই আছে যাওঁ কিবা এটা খাই লওঁগৈ পাই হে ভগৱান মই এইবোৰ কি দেখিছোঁ বুঢ়ীও তাৰমানে মোৰ নিচিনাই ৰাখোঁ শুনিবহে পাই খং দে মোৰ নিচিনাই কেইডোখাহে হৈছে চাগে যাওঁ সেইখিনি পাই হে ভগৱান ইমান ভোক লাগিছে এনেকৈ হ'লে দেখোন গোটেই ৰাতিটো টোপনিয়ে নাহিব কি কৰোঁ এতিয়া কি কৰোঁ বাৰু যাওঁ পাকঘৰলৈকে যাওঁ কি আছে চাওঁগৈ কিহৰ শব্দ হৈছে এইটো পাকঘৰ ফালে যেন পাইছোঁ যাওঁচোন কি হৈছে চাওঁগৈ
আৰে বোৱাৰী তুমি এইবোৰ কি হৈছে মই হলে একো ধৰিব পৰা নাই দেই আচলতে মা মই লাজতহে কম ভাত খাওঁ আপোনালোকৰ আগত মোৰ পেট নভৰে অকণো এতিয়া ইমান ভোক লাগিলে সেইকাৰণে উঠি আহি বিস্কুট খাইছিলোঁ খাই থাকোঁতে পানী গিলাচ হাতৰ পৰা সৰি পৰিলে প্লিজ মা কাকো নক'ব আপুনিওতো মনে মনে খায় সেইদিনা আমি শুই থাকোঁতে আপুনি মনে মনে খাই আছিলে মইতো কাকো নাই কোৱা আমি দুজনী মিলি গৈছোঁ মা কাকো নক'ব প্লিজ তুমি কি সেইদিনা দেখিছিলা নেকি মই খোৱা প্লিজ কাকো নক'বা দেই ময়ো তোমাৰ কথা কাকো নকওঁ আচলতে মোৰো সেই একেই দশা তোমাৰ দৰে তোমাৰ ওচৰত সৰহকৈ খাবলৈ লাজ লাগে কি জানিবা তুমি হাঁহিবা আচলতে কি জানা মইতো তোমাৰ নিজৰ মা নিচিনা তুমিও মোৰ নিজৰ ছোৱালী নিচিনা নহয় জানো নিজৰ মাক জীয়েকে জানো খোৱাক লৈ লাজ কৰিব লাগে আজিৰ পৰা আমি দুইজনীয়ে পেট ভৰাই খাম দেই নহ'লে আমাৰ গোটেই দেহাটো কষ্ট দিয়া হোৱা নাই জানো